नमस्कार बंधु बान्धवीसकল অসমৰ বিধানসভা নিৰ্বাচনৰ ফলাফল দিয়া এসপ্তাহৰ বেছি হৈ গ'ল যদিও অসমৰ পৰৱৰ্তী মুখ্যমন্ত্ৰী কোন হ'ব সেয়া এতিয়ালৈ নিশ্চিত হোৱা নাছিল। যোৱা কালি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আৰু সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া দিল্লীলৈ যায় যদিও তাৰ পৰা একো ঘোষণা কৰা নহয়। এতিয়া আজি দুপৰীয়া 12 বজাত বিধায়িনী দলৰ বৈঠক হ'ব য'ত নিশ্চিত হ'ব অসমৰ পৰৱৰ্তী মুখ্যমন্ত্ৰী কোন হ'ব। হলেও দলৰ পৰা একো ঘোষণা নহলেও এয়া প্ৰায় নিশ্চিত হৈ পৰিছে যে অসমৰ পৰৱৰ্তী মুখ্যমন্ত্ৰী হ'ব হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আৰু শপত গ্ৰহণ প্ৰক্ৰিয়া শংকৰদেৱ কলাক্ষেত্ৰত হ'ব পাৰে। এতিয়া যদি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক মুখ্যমন্ত্ৰী পদ দিয়া হয় তেতিয়া বাৰু সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক কি পদবী দিয়া হ'ব সেয়া হ'ব লক্ষণীয়। আৰু আপোনালোকে বাৰু অসমৰ মুখ্যমন্ত্ৰী হিচাপে কাক দেখিব বিচাৰে, হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক নে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক? কমেণ্ট বক্সত আপোনালোকৰ মতামত নিশ্চয় কমেণ্ট কৰি জনাব। ভিডিওটো চাই যদি ভাল পালে তেনেহলে প্লিজ এটা লাইক দি যাব আৰু এনেকুৱা ভিডিওবোৰ পাই থাকিবলৈ আমাৰ চেনেলটো সাবস্ক্রাইব কৰি দিব। ধন্যবাদ।